Hello friends, welcome back to my YouTube channel Digital Life. Friends, আজি মই এইটো ভিডিঅ'ত ষ্টক মাৰ্কেটৰ এটা most important টপিকৰ বিষয়ে ডিসকাস কৰিম আৰু সেই টপিকটো হৈছে ট্ৰেডিং ভাৰ্চেছ ইনভেষ্টমেন্ট। সো ফ্ৰেন্ডছ, ভিডিঅ'টো শেষলৈকে চাব আৰু ভিডিঅ'টো যদি ভাল পায় তেনহলে লাইক কৰিব, শেয়াৰ কৰিব আৰু চেনেলটো সাবস্ক্ৰাইব কৰি দিব। ফ্ৰেন্ডছ, ট্ৰেডিং আৰু ইনভেষ্টমেন্টৰ প্ৰথম পইণ্টটো হৈছে পিৰিয়ড। পিৰিয়ডত কি হয়, ট্ৰেডাৰ্ছসকলে ট্ৰেডিঙত কোনোবা এটা কোম্পানীৰ শ্বেয়াৰ্ছ কিনে আৰু কিনি খুব কম সময়ৰ কাৰণে ৰাখি চেল কৰি দিয়ে আৰু তাৰ পৰা তেওঁলোকে প্ৰফিট আৰ্ন কৰে আৰু এইটো মোষ্টলি এদিন বা এসপ্তাহৰ ভিতৰতে ট্ৰেডিং কৰা হয় আৰু তাৰ বাবে ফ্লাকচুৱেশ্যনছ বেছি হয়। ইয়াত বাই চেল বেছি কৰা হয় কাৰণে ইয়াত মাৰ্কেটৰ যিবোৰ প্ৰাইচ থাকে সেইটো আপ ডাউন বেছি হৈ যায়। তাৰপিছতে ইনভেষ্টিঙত কি হয়, ইনভেষ্টৰসকলে যোনটো কোম্পানী ষ্টকছ কিনিব সেই কোম্পানী ষ্টকছ কিনি লং টাৰ্মৰ কাৰণে ৰাখি থৈ দিয়ে আৰু ইয়াত কি হয়, লং টাৰ্মত মানে আপোনাৰ ধৰি লওক বছৰৰ পৰা লৈ টিকেটলৈকে বা যিমান বছৰলৈ তেওঁলোকৰ গ'ল কমপ্লিট নহয় বা প্ৰফিট ভালকৈ নাহে তেতিয়ালৈকে ৰাখি থৈ দিয়ে আৰু তাৰপিছত তেওঁলোকে আকৌ সেম কোম্পানীত বা বেলেগ কোম্পানীত ৰিইনভেষ্ট কৰে। সো ফ্ৰেন্ডছ, আমাৰ ছেকেণ্ড পইণ্টটো হৈছে কেপিটেল গ্ৰ'থ। এতিয়া কেপিটেল বা পইচাৰ আপোনাৰ গ্ৰ'থ কেনেকৈ হ'ব, ইয়াত কি হয়, ট্ৰেডাৰ্ছসকলে কোনোবা এটা ষ্টক লৈ তাৰ টেকনিকেল এনালাইচিছ কৰি বা তাৰ যোনটো প্ৰাইচ চাৰ্ট থাকে সেই চাৰ্টটো কিমান ওপৰলৈ গৈছে বা কিমান তললৈ আহিছে সেইখিনি এনালাইজ কৰিহে ট্ৰেড কৰে আৰু সেইটো কেনেকৈ ট্ৰেড কৰে, যেতিয়া প্ৰাইচটো কমিব তেতিয়া তেওঁলোকে বাই কৰে আৰু যেতিয়া প্ৰাইচটো হাই যায়, বেছি ওপৰলৈ যায়, তেতিয়া সেই ষ্টকটো চেল কৰে আৰু প্ৰফিট বুক কৰি লয়। তাৰপিছতে এইটো বিশেষকৈ যেতিয়া বাই আৰু চেল সঘনাই হয় আৰু খুব কম এটা শ্বৰ্ট টাৰ্মৰ কাৰণে হয়, সেইবাবে ইয়াত মাৰ্কেটত ফ্লাকচুৱেশ্যন বেছি হৈ যায়। প্ৰাইচ ফ্লাকচুৱেশ্যন বেছি হোৱাৰ কাৰণে বা ওপৰত আপ ডাউন বেছি হোৱাৰ কাৰণে ইয়াত এটা স্কিল লাগিব। আপোনাৰ যোনটো টাইমিং থাকে মাৰ্কেটত কোনটো সময়ত কি ওপৰত যাব নে তলত আহিব সেইখিনি এনালাইজ কৰিবলৈ আপোনাক স্কিলৰ প্ৰয়োজন হ'ব। ইনভেষ্টমেণ্টত কি হয়, ইনভেষ্টৰসকলে কোনোবা এটা ফাণ্ডামেণ্টেলি ষ্ট্ৰং ষ্টক এটা ল'ব যাৰ ৰেভিনিউ বা প্ৰফিট ভাল থাকে, সেই তেনেধৰণৰ এটা ষ্টক লৈ বহুত বছৰলৈ ইনভেষ্ট কৰি ৰাখে আৰু তাৰ পৰা যিবিলাক ইণ্টাৰেষ্ট আহে বা ডিভিডেণ্ড আহে সেইখিনি কম্পাউণ্ডিঙৰ জৰিয়তে নিজৰ কেপিটেলটো গ্ৰ' কৰে। ফ্ৰেণ্ডছ, এতিয়া থাৰ্ড পইণ্টটো হৈছে ৰিস্ক। ট্ৰেডিং আৰু ইনভেষ্টমেণ্টৰ ৰিস্ক বেছি থাকে, হ'লেও ট্ৰেডিঙত ইনভেষ্টমেণ্টতকৈ ৰিস্কটো অলপ বেছি, কিয়নো ইয়াত মাৰ্কেটৰ যিটো প্ৰাইচ ফ্লাকচুৱেশ্যন থাকে সেইটো বহুত বেছি হয় কাৰণ তাৰ কাৰণে কি হৈ যায়, ইয়াৰ ৰিস্ক বেছি হৈ যায়। ইয়াত মাৰ্কেট কেতিয়াবা শ্বৰ্ট টাৰ্মৰ বাবে ডাউন হৈ যাব পাৰে আৰু লগতে ৰিস্ক বেছি থাকে যদিও মাৰ্কেটটোৰ ৰিটাৰ্ণো বেছি পোৱাৰ চান্স থাকে। ইনভেষ্টমেণ্টত কি হৈ যায়, ইনভেষ্টমেণ্টত এটা লং টাৰ্মৰ কাৰণে ৰাখি দিয়া হয় যিহেতু সেইকাৰণে মাৰ্কেট ফ্লাকচুৱেশ্যন একো মেটাৰ নকৰে, লগতে যোনটো ৰিটাৰ্ণ থাকে সেইটো কম্পাউণ্ডিঙৰ জৰিয়তে হাই ৰিটাৰ্ণো পোৱা যায়। সো ফ্ৰেণ্ডছ, আমাৰ ফৰ্থ পইণ্টটো হৈছে কোনে বেছি প্ৰফিট কমাব পাৰে। সো এইটো ট্ৰেডাৰ্ছসকলে বেছি প্ৰফিট কৰে কাৰণ তেওঁলোকে বেছি হায়াৰ ৰিস্ক লয় আৰু তেওঁলোকে বেছি সময় দিব লাগে মাৰ্কেটত আৰু বিশেষকৈ এইটো এক্সপিৰিয়েঞ্চ প্লেয়াৰ্ছসকলেহে ট্ৰেড কৰিব লাগে। আৰু ছেকেণ্ড হৈছে ইনভেষ্টমেণ্ট। তাত বিশেষকৈ যোনবিলাক বিগিনাৰ্ছ থাকে, যিবিলাক বিগিনাৰ্ছ আছে তেওঁলোকে ইনভেষ্ট কৰিব লাগে ষ্টকছবিলাকত আৰু বিশেষকৈ যোনবিলাক মানুহ বিজি থাকে মাৰ্কেটত বেছি টাইম দিব নোৱাৰে তেওঁলোকৰ বাবে ইনভেষ্টমেণ্টটো বেছি ভাল। আৰু সব ভিডিঅ'টো ইমানেই আছিলে ফ্ৰেণ্ডছ। যদি ভিডিঅ'টো চাই ভাল পালে তেনেহ'লে লাইক কৰিব, শ্বেয়াৰ কৰিব আৰু চেনেলটো ছাবস্ক্ৰাইব কৰি দিব। ধন্যবাদ।